Hello everyone, মোৰ অন্য এটা নতুন ভিডিঅ লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলো ভালে আছে, সুস্থ আছে। মই বাৰু বৰ্তমান ভালে আছো। আজি মই ব্লগ লৈ আহা নাই, আজি লৈ আহিছো এনে ধৰণৰ ফুল সক মই দেখাইছো আপোনালোকক। এনে ধৰণৰ ফুল এজনী পখিলা, পখিলা ষ্টাইলত মই এইবোৰ গাৰু কভাৰত মই পখিলা ষ্টাইল বনাইছিলোঁ, এংকৰ গুলি সূতাৰে বনাইছিলোঁ। এয়া চাওক আৰু মই এয়াৰ এই ফুলবিলাক মানে কেনেধৰণে বনাই মই দুটামান ডিজাইন আপোনালোকক দেখাম বুলি আজি ভাবিছোঁ। আৰু আপোনালোকে ক'বচোন কেনেকুৱা লাগিছে ডিজাইনবোৰ। ঠিক আছে, তেন্তে আৰু আৰু এখন দেখাইছোঁ, ৰ'ব। এইটো ডিজাইন চাওক, এজনী মানে এজনী ছোৱালীৰ ডিজাইন মই বনাইছিলোঁ। এজনী এনেধৰণে মই বনাইছিলোঁ। আৰু এয়া এয়া এংকৰ গুলি, এইবিলাক সূতাই মই বনাইছিলোঁ। আজি মই দুটামান ডিজাইন আপোনালোকৰ আগত বনাই দেখাম, আপোনালোকে সকলোৱে ক'ব কেনেকুৱা লাগিছে ডিজাইনবোৰ। ঠিক আছে, তেন্তে ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে মই সূতাডালত তলত এনেধৰণে এটা গাঁঠি দি লৈছোঁ, যাতে ফুলটো তোলাৰ পিছত যাতে ফুলটো ওলাই নাযায় আৰু সূতাডাল ওলাই নাযায়। এনেধৰণে এটা মই গাঁঠি দি লৈছোঁ, অলপ ডাঙৰকৈ দি লৈছোঁ গাঁঠিটো, মানে কেইবাটা পাকো মানে এনেধৰণে দি লৈ মই ডাঙৰকৈ মই গাঁঠিটো দি লৈছোঁ, যাতে ফুলটো তোলাৰ পিছত মানে সূতাডাল সৰকি ওলাই নাযায় আৰু। এয়া চাওক, মই তলৰ ফালৰ পৰা বেজীটো ভৰাই মই ওপৰফালে উলিয়াই দিছোঁ এনেধৰণে। আৰু উলিয়াই মই সেই ওচৰতে আকৌ মই বেজীটোৱে খুচি মই আকৌ তলৰ ফালৰ নি মই আকৌ ওপৰফালে উলিয়াই দিছোঁ এনেধৰণে। আপোনালোকে দেখিলেই বুজি পাব, মই লাহে লাহে দেখাই দিছোঁ, লাহে লাহে মই কৰি দেখাইছোঁ। ফুলপাহ অলপ ডাঙৰকৈ বনাইছোঁ যাতে আপোনালোকে বুজি পায় আৰু, এনেধৰণে অলপ ডাঙৰকৈ বনাই দিছোঁ মই। আৰু এই সূতাডাল বেছি অভাৰ টানি নিদিব, টানি দিলে ইয়াৰ যিটো পাহি ফুলপাহৰ সেই পাহিটো দেখিবলৈ বেয়া হৈ যাব। এই আৰু বেজীটো মই সেই ওচৰতে আকৌ খুচি তললৈ ভৰাই দিছোঁ এনেধৰণে। আপোনালোকে চাই যাওকচোন, চালে বুজি পাই যাব। আকৌ মই তলৰ ফালৰ পৰা বেজীটো ভৰাই ওপৰফালে উলিয়াই আনিম। আকৌ মই একেধৰণেই কৰি গৈছোঁ গোটেই ফুলপাহ, আপোনালোকে চাই যাওকচোন, চালে বুজি পাই যাব। তলৰ ফালৰ পৰা বেজীটো ভৰাই মই ওপৰফালে পাৰ কৰাই এনেধৰণে আকৌ তললৈ বেজীটো খুচি এনেধৰণে মই উলিয়াই দিছোঁ বেজীটো। এনেধৰণে পাক মাৰি দিব বেজীটো, এটা পাক দি দিব। আৰু এইটো চাই যাওকচোন, চালে বুজি পাব। আৰু সেই ওপৰফালে বেজীটো আকৌ মই তল ওপৰ ফালৰ পৰা তললৈ আকৌ বেজীটো মই সূতাডাল পাৰ কৰাই নিছোঁ। মই এনেধৰণে গোটেই ফুলপাহ কৰি যাম।
কেইপাহ ফুল মোক সম্পূৰ্ণ হৈ গ'ল। কেনেকুৱা লাগিছে আপোনালোকে জনাবলৈ পাহৰি নাযাব। আৰু এয়া চাওক, সম্পূৰ্ণ হৈ গ'ল মোৰ ফুলপাহ কৰা। ফুলপাহ সম্পূৰ্ণ হোৱাৰ পাছত মই তলৰ ফালে গাঁঠি মাৰি দিছোঁ ফুলপাহৰ, মানে যাতে মানে সূতাডাল ওলাই নাযায় আৰু পিছত ফুলপাহৰ পৰা, এনেধৰণে মই গাঁঠি দি দিছোঁ। আকৌ মই একেধৰণেৰে এপাহ আৰু এপাহ ফুল কৰি দেখাইছোঁ, সৰুকৈ এপাহ ফুল কৰি দেখাইছোঁ, মানে একেধৰণেই ফুল হয়, মই সৰুকৈ এপাহ কৰি দেখাই দিছোঁ। আৰু মই আৰু এটা চিলাই কৰি দেখাইছোঁ, এইটো চেইন চিলাই বুলি কয়। সেয়া একেধৰণে মই সূতাডালৰ তলৰ ফালে এটা গাঁঠি দি লৈছোঁ, যাতে সূতাডাল আৰু ওলাই নপৰে ফুলপাহৰ পৰা। আৰু এইখন কাপোৰ চাওক, মই তলৰ ফ্ৰেমটোত যে বান্ধি লৈছোঁ, যাতে ফুল কৰা কাপোৰখনৰ পৰা ফ্ৰেমটো পিছলি নাযায়, সেইবাবে মই এনেধৰণে ফ্ৰেমটো বান্ধি লৈছোঁ। আৰু মই এইখিনিতে মই এটা চেইন চিলাই আপোনালোকক দেখাম, আৰু এটা পাটৰ ডিজাইন দেখাম। পাত এখিলা মানে কেনেধৰণে বনায় সেইটো ডিজাইন দেখাম, আপোনালোকে চাই যাওকচোন। এয়া চক তলৰ ফালৰ পৰা মই সূতাডাল এনেধৰণে বেজীটোৱে খুচি ওপৰ ফালে উলিয়াই নিম। আকৌ চক মই সেই সূতাডালৰ ওচৰতে আকৌ বেজীটোৱে খুচি তললৈ বেজীটো ভৰাই আকৌ মই এনেধৰণে ওপৰলৈ বেজীটো ধৰণে দাঙি উলিয়াই দিছোঁ। আৰু এনেধৰণে এটা পাক বেজীটোত ঘূৰাই দিলে হৈ যাব। এয়া আপোনালোকে চাই যাওক, চালে বুজি পাই যাব। আৰু ওপৰতে আকৌ মই আকৌ সেইখিনিতে বেজীটো ভৰাই আকৌ ওপৰলৈ মই উলিয়াই নিম। আকৌ বেজীটোত মানে একেধৰণে এনেধৰণে ঘূৰাই ঘূৰাই গৈ থাকিলে হ'ব। এইটো চেইন চিলাই মানে ইজি, এইটো দেখা বহুত ইজি এইটো কৰিবলৈ।
এডাল মানে এডাল ঠাৰি বনাইছিলোঁ, ঠাৰি এডাল কমপ্লিট হৈ গ'ল। আৰু এইখিলা পাত, পাতৰ ডিজাইন মই দুখিলামান পাত বনালোঁৱেই, আৰু মই এয়া আপোনালোকক দেখাই দিছোঁ। বেজীটো আকৌ মই একেধৰণে তলৰ ফালৰ পৰা লৈছোঁ, তলৰ ফালৰ পৰা ঘূৰাই মই অকণমান তললৈ আঁতৰত মই বেজীটো খুচিছোঁ। এনেধৰণে আপোনালোকে চাই যাওকচোন, চালেই বুজি পাই যাব। এনেধৰণে বেজীটো সেইডাল সূতাৰ গুৰিতে আকৌ মই বেজীটোৱে মানে খুচি উলিয়াই আনিছোঁ। এনেধৰণে এবাৰ সোঁ ছাইডে আৰু এবাৰ বাওঁ ছাইডে এনেধৰণে কৰি গ'লে হৈ যাব। মানে পাতখিলা দেখাতহে টান লাগে, কিন্তু একদম ইজি কৰিলে এনেধৰণে এবাৰ সোঁ ছাইডে আৰু এবাৰ বাওঁ ছাইডে এনেধৰণে কৰি গ'লেই হৈ যাব পাতখিলা। আৰু মোৰ চেনেলটো নতুনকৈ চাই থকাসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি অল বেল আইকনটো প্ৰেছ কৰি ৰাখিব, তেতিয়া মোৰ আহিব লগা ভিডিঅ'জবোৰ আপোনালোকে পাই থাকিব, ঠিক আছে। আৰু এই পাতখিলাও মোৰ কমপ্লিট কৰা হৈছেগৈ। এয়া চাওক, আজি মই আপোনালোকৰ আগত দুটা ডিজাইনহে কৰি দেখাইছোঁ, অন্য এদিন আকৌ বেলেগ ডিজাইন মই আপোনালোকৰ আগত দেখাম। আপোনালোকে কমেণ্ট কৰি ক'বচোন আৰু কেনেকুৱা ডিজাইন আপোনালোকক লাগে, মানে মই পখিলাৰ ডিজাইনবোৰ আঁকি তেনেধৰণে বনাই দেখাম। আজি জাষ্ট মই ফুলটো মানে কেনেধৰণে কৰে সেইটোহে দেখাইছোঁ। এয়া চাওক, পাতখিলা কৰা মোৰ কমপ্লিট হৈ গ'ল। আজিলৈ আহিছোঁ তেন্তে, বাই বাই।